পুনৰ পৰা আপোনাক স্বাগতম জনাইছোঁ চাইবাৰ এডুকেশ্যন চেনেলটোলৈ। হয় বন্ধুসকল, লৈ আহিছোঁ আজিৰ কাৰেণ্ট এফেয়াৰ্ছ। হয়, আজিনো কাৰেণ্ট এফেয়াৰ্ছ কি কি আছে জানো হওক আমি। প্ৰথমটো প্ৰশ্ন আজিৰ, হালহিমে UTS অন মোবাইল সুবিধা কিছুনে চুৰু কিহে হয়। অলপতে UTS মোবাইল অন চাৰ্ভিচ কোনে আৰম্ভ কৰিছে? ইয়াত আপোনালোকৰ বাবে আছে চাৰিটা অপশ্যন। অপশ্যন এ মানৱ সংসাধন বিকাশ মন্ত্ৰালয়, অপশ্যন বি বিজ্ঞান আৰু প্ৰৌদ্যোগিক মন্ত্ৰালয়, আৰু তৃতীয়তে মানে অপশ্যন চিত আছে ৰেল মন্ত্ৰালয়, আৰু চতুৰ্থতে আছে ৰক্ষা মন্ত্ৰালয়। ইয়াৰ শুদ্ধটো অপশ্যন বন্ধুসকল হৈছে ৰেল মন্ত্ৰালয়ে UTS অন মোবাইল সুবিধা আৰম্ভ কৰিছে। আমি জানো হওক UTS অন মোবাইল কি সহায়তে আছে তিন চিকো বঢ়াই দিয়া জায়গা হয়। UTS মোবাইল অন সহায়তাৰ দ্বাৰা সহায়তা কি তিনিটা চিক বঢ়াই দিয়া যাব। কেচলেছ লেনদেনক দিব, কণ্টেক্ট লেছ টিকটিং মানে টিকট খৰিদনে কে লিয়ে ভৌতিক ৰূপ চে বিক্ৰয় স্থান পৰ জানে কি আৱশ্যকতা নেহি। আচ্ছা, টিকেট কাটিবলৈ কাৰণে টিকেট ল'বৰ কাৰণে যাব নালাগে, আপোনালোকে কি কৰিব পে'মেণ্ট অনলাইন যোগে আপোনালোকে টিকেট কাটিব পাৰিব। আৰু তিনি নম্বৰতে কি কাষ্টমাৰ এক্সপেৰিয়েঞ্চ, যাত্ৰীৰ সুবিধাৰ কাৰণেও ইয়াত গুৰুত্ব দিয়া হ'ব। ৰেল মন্ত্ৰালয়ে আৰম্ভ কৰিছে UTS মোবাইল সুবিধা, আপোনাৰ কাৰণে যথেষ্ট দৰকাৰী, আপোনালোকে এইবোৰ নোট কৰি ল'ব। হয়, আমি আহিছোঁ দ্বিতীয়টো প্ৰশ্ন। পেহলা ইণ্ডো ফ্ৰান্স কনক্লেভ কা আয়োজন কাহা কিয়েগা হয়। প্ৰথমখন ইণ্ডো ফ্ৰান্স কনক্লেভ ক'ত আয়োজন কৰা হৈছে? বাংগালুৰু, নই দিল্লী, নাগপুৰ, মুম্বাই। হয়, ইয়াত শুদ্ধটো অপশ্যন আছে নাগপুৰত। আমি আহিছোঁ পৰৱৰ্তী কুৱেশ্যনটোলৈ। হয়, তাৰ আগতে আমি কিছু কথা জানি লওঁ ইণ্ডো ফ্ৰেন্স চেম্বাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰীৰ বিষয়ে, মানে IFCCI-ৰ বিষয়ে। হয়, আপোনালোকে সুধিব পাৰে যে IFCCI কি হয়। IFCCI হ'ল ইণ্ডো ফ্ৰেন্স চেম্বাৰ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী। ইয়াৰ স্থাপন কেতিয়া কৰা হৈছিল? 7 এপ্ৰিল 1948। ইয়াৰ মুখ্যালয় ক'ত আছে? মুম্বাইত আছে। আৰু মহাসচিব কোন ইয়াৰ, মানে IFCCI-ৰ মহাসচিব কোন? পাৱেল এছ কোৱাৰ, তেওঁ হৈছে কি ইয়াৰ মহাসচিব। আচ্ছা, আমি পিছৰটো কুৱেশ্যনলৈ আহিছোঁ। হালহিমে বায়ু প্ৰদূষণ আৰু স্বাস্থ্যৰ পৰা পেহলা হু বৈশিক সন্মিলন কাহা আয়োজিত কিয়া গিয়া হয়। অলপতে প্ৰদূষণ আৰু বায়ু প্ৰদূষণ আৰু স্বাস্থ্যৰ ওপৰত হু মানে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ বাৰ্ষিক সন্মিলন ক'ত আয়োজন কৰা হৈছে? অপশ্যন এ আছে আপোনালোকৰ চীন, নিউয়ৰ্ক, জাপান, জেনেভা। হয়, ইয়াত জেনেভা হ'ব শুদ্ধত্বৰ বন্ধুসকল। ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ বিষয়ে আমি জানো নহয় জানো, হু চমুকৈ হু বুলি আমি জানো। গতিকে হুৰ যিটো বাৰ্ষিক সন্মিলনখন ক'ত আয়োজন কৰা হৈছে? অলপতে জেনেভা। হয়, জেনেভা ক'ত আছে? আমি আহিলোঁ অলপ বিতংকৈ, হু মানে কি হয়? ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন। হয়, হুৰ স্থাপন কেতিয়া হৈছিল, মানে হু কেতিয়া গঠন কৰা হৈছিল? 7 এপ্ৰিল 1948। ইয়াৰ মুখ্যালয় ক'ত আছে? জেনেভা। জেনেভা ক'ত আছে? ছুইজাৰলেণ্ডত। হয়, মহানিৰ্দেশক কোন ইয়াৰ? টেড্ৰোছ আধানম। হয়, টেড্ৰোছ আধানম হ'ল ইয়াৰ হুৰ মহানিৰ্দেশক। বন্ধুসকল, আমি আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ। হয়, UK বেংকৰ প্ৰমণ্ডল নিৰ্দেশক মুখ্য কাৰ্যকৰী কিছে মনা গিয়া হয়। এটা আগশাৰী বেংক UK বেংক, ইউ কে বেংকৰ প্ৰমণ্ডল নিৰ্দেশক কাক বনোৱা হৈছে? অলপতে গিৰীশ ৰাধাকৃষ্ণন, অপশ্যন এ, অপশ্যন বি অমিতাভ চৌধুৰী, অপশ্যন চি অতুল গোৱেল, আৰু অপশ্যন ডি আদিত্য পুৰী। হয়, ইয়াৰ শুদ্ধত্ব বন্ধুসকল হৈছে অতুল গোৱেলক UK বেংকৰ প্ৰমণ্ডল নিৰ্দেশক অলপতে বনোৱা হৈছে। আমি অলপ জানো ইউকো বেংকৰ বিষয়ে। হয়, ইউকো বেংকৰ বিষয়ে আমি অলপ জানো আহক। ইউকো বেংক কেতিয়া স্থাপন কৰা হৈছিল? ভাৰতৰ এটা আগশাৰী বেংক ইউকো বেংক। হয়, ইউকো বেংকৰ স্থাপন কৰা হৈছিল 1943 চনত, যথেষ্ট পুৰণি এটা বেংক। ইয়াৰ মুখ্যালয় ক'ত আছে? মুখ্য কাৰ্যালয় ক'ত আছে ইউকো বেংকৰ? মুখ্য কাৰ্যালয়টো আছে কলকাতাত। হয়, কলিকতাত আছে, পশ্চিমবংগত কলিকতাত আছে ইউকো বেংকৰ মুখ্য কাৰ্যালয়। MD, হয়, MD অলপতে কাক বনোৱা হৈছে? প্ৰমণ্ডল নিৰ্দেশক অতুল গোৱেল। হয়, অতুল গোৱেল, এইজন অতুল গোৱেল তেখেতক প্ৰমণ্ডল নিৰ্দেশক হিচাপে নিয়োগ কৰা হৈছে। আমি আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ। RBL বেংক নে অপনে সহায়ক সাধাৰ ফিনচাৰ্ভ কে CIO কে ৰূপ মে কিছক নিয়োগ কিয়া হয়? RBL বেংকে সিহঁতৰ সহায়ক সাধাৰ ফিনচাৰ্ভৰ CIO মানে কাক নিযুক্ত কৰিছে? ইয়াত অপশ্যন আছে অমিতাভ চৌধুৰী, অপশ্যন বি আছে অতুল গোৱেল,
অপশ্যন চি আছে আদিত্য পুৰী আৰু অপশ্যন ডি আছে বিকাশ মট্টু। ইয়াৰ শুদ্ধটো অপশ্যন হৈছে অপশ্যন ডি বিকাশ মট্টু হয়। বিকাশ মট্টুক আপোনালোকে নোট কৰি ল'ব। আমি আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ। হালহিমে নেপাল মে আয়োজিত চাফ আণ্ডাৰ 15 চেম্পিয়নশ্বিপ কা খিতাপ কৃষ্ণে জিতা হে হয়। অলপতে আয়োজন কৰা চাফ আণ্ডাৰ 15ৰ চেম্পিয়নশ্বিপ কোনে জিকিছে? এইটো ফুটবল হয়। আমি আহিছোঁ চাফ মানে কি আমি নিশ্চয় জানিম, কিন্তু তাৰ আগতে আমি জানি লওঁ কোনে জিকিছে। অপশ্যন এ আছে বাংলাদেশ, অপশ্যন বি আছে নেপাল, অপশ্যন চি পাকিস্তান, অপশ্যন ডি ভাৰত হয়। ইয়াৰ শুদ্ধটো উত্তৰ হৈছে অপশ্যন এ বাংলাদেশ। আৰু বাংলাদেশে কাক হৰুৱাইছে? পাকিস্তানক হৰুৱাইছে 3-2 গ'লৰ ব্যৱধানত। আমি আহি জানি লওঁ আহক চাফৰ বিষয়ে। হয়, চাফৰ ফুল ফৰ্ম কি? এছ এ ডাবল এফ হয়। চাফৰ ফুল ফৰ্ম কি? চাউথ এছিয়ান ফুটবল ফেডাৰেশ্যন হয়। ইয়াৰ মুখ্যালয় ক'ত আছে? বাংলাদেশত আছে। ইয়াৰ অধ্যক্ষ কোন? শ্ৰীকৰাজি এম ডি চালাহুদ্দিন হয়। আৰু ইয়াৰ মেম্বাৰসকল কোন? চাফৰ মেম্বাৰসকল যি চাউথ এছিয়ান ফুটবল ফেডাৰেশ্যনৰ ইয়াৰ মেম্বাৰ কোন কোন আছে? বাংলাদেশ আছে, ইণ্ডিয়া, মালদ্বীপ, নেপাল, পাকিস্তান আৰু শ্ৰীলংকা হয়। আমি আহিছোঁ পৰৱৰ্তী কুৱেশ্যনটোলৈ। বন্ধুসকল নোট কৰি ল'ব, আপোনালোকে যথেষ্ট দৰকাৰী হয়। মই এইবোৰ কষ্ট কৰি সংগ্ৰহ কৰোঁ, মই পালে আপোনালোকৰ কাৰণে লৈ আহোঁ। ডেইলী কাৰেণ্ট এফেয়াৰ্ছ, ইতিহাসত ঘটা বিভিন্ন ঘটনাসমূহ আৰু বিভিন্ন ভিডিঅ' লৈ আহিম আপোনালোকৰ কাৰণে। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। হয়, আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ। হালহিমে লেফটেনেণ্ট জেনেৰেল ৰাজেশ্বৰ ইণ্টিগ্ৰেটেড ডিফেন্স ষ্টাফকে কোনচা ৱে মুখীয়া বনে হয়। অলপতে নিযুক্ত কৰিছে লেফটেনেণ্ট জেনেৰেল ৰাজেশ্বৰ ইণ্টিগ্ৰেটেড ডিফেন্স ষ্টাফকে কোনচা মানে কোন নম্বৰ মুখীয়া মানে মুৰব্বী হৈছে? হয় অপশ্যন বি, অপশ্যন এ আছে 10ৱে মানে 10 সংখ্যক, 12 সংখ্যক, 14 সংখ্যক, 15 সংখ্যক। অপশ্যন বি শুদ্ধটো 12 সংখ্যক। আমি আহিছোঁ পিছৰটো কুৱেশ্যনলৈ। হয়, কেন্দ্ৰীয় কেবিনেটে কি সংখ্যে সদস্য দেশ খেলিয়ে আন্তঃৰাষ্ট্ৰীয় চলাৰ গঠমন্ডন কা প্ৰৱেশ কোনে কি মঞ্জুৰি দি হয়? কেন্দ্ৰীয় কেবিনেটে কোন সংখ্যে সদস্য দেশ খেলিয়ে আন্তঃৰাষ্ট্ৰীয় চলাৰ গঠমন্ডন প্ৰৱেশ কৰা কোনে কি মঞ্জুৰি দিয়ে? ইয়াৰ অপশ্যন হৈছে ইউনাইটেড নেশ্যন, OPEC, চাৰ্ক আৰু এছিয়ান। ইয়াৰ শুদ্ধটো অপশ্যন হৈছে ইউনাইটেড নেশ্যনক। হয়, আমি আহিছোঁ পৰৱৰ্তী কুৱেশ্যনটোলৈ। নোটছ অফ এ ড্ৰিম এ আৰ ৰহমানৰ এই জীৱনীখন কোনে লিখিছে? হয়, নোটছ অফ এ ড্ৰিম কি? এ আৰ ৰহমানৰ আত্মজীৱনী হয়। এই আত্মজীৱনীখন কোনে লিখিছে? অপশ্যন এ চেতন ভাগৱতে লিখিছে, অপশ্যন বি কাৰ্তিক কুমাৰ, অপশ্যন চি কামিনী মাথাই আৰু কৃষ্ণা ত্ৰিলোক অপশ্যন দি হয়। ইয়াৰ শুদ্ধটো আছে কৃষ্ণা ত্ৰিলোকে লিখিছে এ আৰ ৰহমান আত্মজীৱনী মানে অটোবায়োগ্ৰাফি। আৰু সেইখনৰ নাম কি? নোটছ, য়েছ, নোটছ অফ এ ড্ৰিম। আচ্ছা, এ আৰ ৰহমানৰ নোটছ অফ এ ড্ৰিম আত্মজীৱনী, ইয়াৰ বেক কভাৰ মানে বেটুপাত, আমি যিটো কওঁ বেটুপাত বুলি অসমীয়াত, বেটুপাত। এইটো যথেষ্ট দৰকাৰী। এ আৰ ৰহমান এবাৰ যথেষ্ট অস্কাৰ বিজয়ী ভাৰতীয় সংগীতকাৰ, তেখেতক আমি সকলোৱে শ্ৰদ্ধা কৰোঁ নহয় জানো। আমি আহিছোঁ পিছৰ প্ৰশ্নটোলৈ। হয়, দহ ৱে মানে 10 সংখ্যক APJ কলকাতা লিটাৰেলি ফেষ্টিভেল ক'ত আয়োজন কৰা হৈছে? কিয়া জায়গা? আচ্ছা, আৰম্ভ কৰা হ'ব। অপশ্যন এ কলকাতা, অপশ্যন বি নয়া দিল্লী, মুম্বাই, বেংগালুৰু। অপশ্যন এ কলকাতা। কলকাতা যিহেতু বস্তু, তেওঁলোকে কলকাতাতে আৰম্ভ আয়োজন কৰিব নহয় জানো। আমি পিছৰটো প্ৰশ্নলৈ আহিম। বন্ধুসকল আপোনালোকে ব'ৰ হৈছে চাগে। আমি লাষ্ট কুৱেশ্যন, আজিৰ লাষ্ট কুৱেশ্যনটো কি? মাল্টিপল চইচ কুৱেশ্যনৰ আজি প্ৰথমটো লাষ্ট কুৱেশ্যন আজিৰ কাৰেণ্ট এফেয়াৰ্ছৰ। ন্যায়মূৰ্তি আৰ সুভাষ ৰেড্ডি কিছ উচ্চ ন্যায়ালয়কে নয়া মুখ্য ন্যায়াধীশকে ৰূপে শপত লিহে? ন্যায়মূৰ্তি সুভাষ ৰেড্ডি কোনখন উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰূপে শপত গ্ৰহণ কৰিছে? ইয়াৰ শুদ্ধটো অপশ্যন আপোনালোকে জানেনে বাৰু? হয়, ইয়াৰ শুদ্ধটো আমি পিছত জানো, তাৰ আগতে জানো ইয়াৰ অপশ্যনকেইটা। অপশ্যন এ আছে পাটনা, অপশ্যন বি ত্ৰিপুৰা, গুজৰাট, মধ্যপ্ৰদেশ, অপশ্যন ডি। হয়, ইয়াৰ শুদ্ধটো উত্তৰটো হৈছে অপশ্যন ডি, মধ্যপ্ৰদেশ। আমি কেইখনমান ৰাজ্যৰ মুখ্য ন্যায়াধীশৰ বিষয়ে জানো আহক। পাটনাৰ উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কোন? এম আৰ শ্বাহ
আচ্ছা, ত্রিপুরার উচ্চ ন্যায়ালয়ের মুখ্য ন্যায়াধীশ কোন? অজয় রস্তোগি। ওকে, গুজরাট উচ্চ ন্যায়ালয়ের মুখ্য ন্যায়াধীশজনের নাম কি? আর সুভাষ রেড্ডি। আর মধ্যপ্রদেশের আমি জানো এই হেমন্ত গুপ্তা, হয় হেমন্ত গুপ্তা। বন্ধুসকল, আজিলৈ ইমানে। যদি আপোনালোকৰ ভিডিওটো লাইক ভাল লাগিছে, লাইক কৰক, কমেণ্ট কৰক, আৰু মোক চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।